লগতে সকলোৰে সহযোগিতা বিচাৰি মই যে আৰম্ভ কৰিব গৈ আছোঁ আমাৰ অসমত ইতিমধ্যে 2023 চনত সেবা এডুকেশ্যন বৰ্ডৰ পৰা অনুষ্ঠিত কৰা যি মেট্ৰিকৰ চূড়ান্ত এক্সাম আছিলে সেই মেট্ৰিকৰ চূড়ান্ত এক্সামৰ গণিতৰ প্ৰশ্ন কাকতখনৰ পৰা মই আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে 45টা প্ৰশ্ন যি আছিলে ওৱান মূল্যাংকৰ সেই প্ৰশ্নসমূহ আলোচনা কৰিব গৈ আছোঁ গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে এক্সাম দি আহিছে সেইসকল ছাত্ৰ ছাত্ৰী আজি মোৰ এই ভিডিঅ'টো ভালকৈ চাব পাৰে কোনে কিমান নম্বৰ পালে মোৰ আজিৰ এই ভিডিঅ'টো চাই নিশ্চয় ক'ব পাৰিব মই তেনেহ'লে পলম নকৰি আৰম্ভ কৰিব গৈ আছোঁ মই প্ৰথম প্ৰশ্নটো কি আছিলে চাই লওক মৰমৰ ছাত্ৰ ছাত্ৰীসকল ছেকশ্যন এ সেইটো কুৱেশ্যন নম্বৰ ওৱান শুদ্ধ উত্তৰটো বাছি উলিওৱা প্ৰশ্ন দিয়া হৈছিলে নম্বৰ ওৱানত দিয়া হৈছিলে এক্স সমানুপাতিক ৱাই আৰু এক্স ইকুৱেল ছিক্স হ'লে ৱাই ইকুৱেল থাৰ্টি এতিয়া এক্স ইকুৱেল টু হ'লে ৱাইৰ মান হ'ব অপশ্যন এ বি চি ডি দি আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এইবাৰ মই আগবাঢ়িছোঁ দুই নম্বৰ কুৱেশ্যনটোলৈ দুই নম্বৰ কুৱেশ্যনত দিয়া হৈছে তলৰ কোণটো সংখ্যা এটা অযুগ্ম সংখ্যাৰ বৰ্গ আমি জানো অযুগ্ম সংখ্যাৰ বৰ্গ অৰ্থাৎ অযুগ্ম সংখ্যাই হয় অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এইটো হ'ব কাৰেক্ট এইবাৰ তিনি নম্বৰ কুৱেশ্যনটো লৈছোঁ এইটো এনেকুৱা দিয়া হৈছিলে থ্ৰী ৰুট অভাৰ এইট প্লাছ থ্ৰী ৰুট অভাৰ টুৱেণ্টি ছেভেন প্লাছ থ্ৰী ৰুট অভাৰ ছিক্সটি ফ'ৰৰ মান হ'ব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এইবাৰ মই আগবাঢ়িছোঁ অনৰ চাৰি নম্বৰ কুৱেশ্যনটোলৈ এইটো এনেকুৱা দিয়া হৈছে ইউক্লিডৰ বিভাজন প্ৰমিকা অনুসৰি যদি এ আৰু বি যিকোনো দুটা যোগাত্মক অখণ্ড সংখ্যা হয় তেন্তে অন্য দুটা অদ্বিতীয় সংখ্যা কিউ আৰু আৰ পোৱা যাব যাতে ইয়াত অপশ্যন দিয়া হৈছে এ বি চি ডি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এইবাৰ মই ফাইভ নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ এইটো এনেকুৱা দিয়া হৈছে পৰিমেয় সংখ্যা ফ'ৰ টু দি পাৱাৰ থ্ৰী বাই টু টু দি পাৱাৰ ফ'ৰ ইনটু ফাইভ টু দি পাৱাৰ থ্ৰীৰ দশমিক প্ৰসাৰণৰ দশমিক স্থানৰ পৰিসমাপ্তি হোৱা স্থানৰ সংখ্যা হ'ল অপশ্যন এ বি চি ডি দি আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এইবাৰ মই আগবাঢ়িছোঁ একৰ ছিক্স নম্বৰ কুৱেশ্যনটোলৈ এইটো কি দিয়া হৈছে চাওঁ যদি পি এক্স ইকুৱেল বি এছ স্কুৱেৰ প্লাছ ফ'ৰ ইনটু বি প্লাছ ওৱান প্লাছ ওৱান বহুপত্ৰৰ এটা শূন্য বা শূন্য ওৱান হয় তেন্তে বিৰ মান হ'ব অপশ্যন এ বি চি ডি দিয়া আছিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এইবাৰ ছেভেন নম্বৰ কুৱেশ্যনটো লৈছোঁ এইটো এনেকুৱা দিয়া হৈছে যদি এটা বহুপদৰ শূন্য কেইটাৰ যোগফল আৰু পূৰণফল পি আৰু কিউ হয় তেন্তে বহুপত্ৰ হ'ব অপশ্যন এ বি চি ডি দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এইবাৰ এইট নম্বৰ কুৱেশ্যনটো লৈছোঁ এইটো দিয়া হৈছিলে এনেকুৱা ধৰণৰ এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল জিৰ' সৰল ৰেখাটো মূলবিন্দুৰ মাজেৰে যোৱা চৰ্তটো হ'ল অপশ্যন এ বি চি ডি দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এইবাৰ মই আগবাঢ়িছোঁ একৰ নাইন নম্বৰ কুৱেশ্যনটোলৈ ইয়াত দিয়া হৈছে ৱাই অক্ষৰ ওপৰত থকা যিকোনো বিন্দুৰ স্থানাংক হ'ব ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন এ হ'ব এইবাৰ মই আগবাঢ়িছোঁ একৰ দহ নম্বৰ কুৱেশ্যনটোলৈ এটা দীঘাত সমীকৰণৰ এটা মূল টু আৰু মূল দুটাৰ যোগফল ফাইভ তেন্তে সমীকৰণটো হ'ব ইয়াত এ বি চি ডি শুদ্ধ উত্তৰ দিয়া আছে ইয়াৰ গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এইবাৰ আমি দুই নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ দুই নম্বৰৰ প্ৰশ্নটো দিয়া হৈছিলে তলৰ শুদ্ধ উত্তৰটো বাছি উলিওৱা প্ৰথমতে টুৰ ওৱান নম্বৰ কুৱেশ্যনটো দিয়া হৈছে যদি ফ'ৰ বাই ফাইভ কমা এ কমা টু এটা সমান্তৰ প্ৰগতিৰ তিনিটা ক্ৰমিক পদ হয় তেন্তে এৰ মান হ'ব এৰ মানটো ইয়াত অপশ্যন এ বি চি ডি দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এইবাৰ আমি আগবাঢ়িছোঁ টুৰ দুই নম্বৰ কুৱেশ্যনটোলৈ দুই নম্বৰ কুৱেশ্যনটো দিয়া আছে ত্ৰিভুজ এ বি চি এটা সমদ্বিবাহু ত্ৰিভুজ য'ত এংগেল চি ইকুৱেল নাইণ্টি ডিগ্ৰী যদি এ চি ইকুৱেল ছিক্স চেণ্টিমিটাৰ হয় তেন্তে এ বিৰ মানটো কিমান হ'ব অপশ্যন এ বি চি ডি দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এইবাৰ তিনি নম্বৰ কুৱেশ্যনটো লৈছোঁ ইয়াত দিয়া হৈছে থ্ৰী কমা মাইনাছ টু বিন্দুটো এছ অক্ষৰৰ পৰা দূৰত্ব হ'ব কোনটো হ'ব ইয়াৰ অপশ্যন শুদ্ধ উত্তৰটো হ'ব ডি এইবাৰ চাৰি নম্বৰ কুৱেশ্যনটো লৈছোঁ এইটো দিয়া হৈছে মাইনাছ টু কমা জিৰ' আৰু ফ'ৰ কমা জিৰ' সংযোগী ৰেখাখণ্ডক ৱাই অক্ষই ভাগ কৰা অনুপাতটো হ'ব ইয়াত এ বি চি ডি দিয়া আছে গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এইবাৰ আমি আগবাঢ়িছোঁ দুয়োৰ পাঁচ নম্বৰ কুৱেশ্যনটোলৈ এইটো দিয়া হৈছে এনেকুৱা ধৰণৰ এডাল সৰল ৰেখাই এটা বৃত্তক দুটা বিন্দুত ছেদ কৰিলে ৰেখাডাল হ'ব অপশ্যন এ বি চি ডি দিয়া আছে অৰ্থাৎ অপশ্যন এ দিয়া হৈছে যা বি দিয়া হৈছে ব্যাসাৰ্ধ অপশ্যন চি দিয়া হৈছে স্পৰ্শক অপশ্যন ডি দিয়া হৈছে ছেদক ইয়াৰ শুদ্ধ উত্তৰটো অপশ্যন ডি হ'ব এইবাৰ আমি আগবাঢ়িছোঁ ছিক্স নম্বৰ কুৱেশ্যনটোলৈ ইয়াত দিয়া হৈছে যদি ছাইন এ ইকুৱেল থ্ৰী বাই ফাইভ তেন্তে টেন এৰ মান কিমান অপশ্যন দিয়া হৈছে এ বি চি ডি গতিকে ইয়াৰ টেন এৰ মানটো হ'ব অপশ্যন বি ফ'ৰ বাই থ্ৰী
এবাৰ মই আগবাঢ়িছো টুৰ 7 নম্বৰ কোৱেশ্চনটো লৈছো এটা এনেকুৱা দিয়া হৈছিলে যদি ও কেন্দ্ৰযুক্ত এটা বৃত্ত টি পি আৰু টি কিউ দুডাল স্পৰ্শক যাতে এংগেল পি অ' কিউ ইকুৱেল 110 ডিগ্রি তেন্তে এংগেল পি টি কিউ সমান হ'ব কোনটো হ'ব অপশ্যন এ বি চি ডি দিয়া আছে আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এইবাৰ মই 8 নম্বৰ কোৱেশ্চনটো লৈছো এটা এনেকুৱা দিয়া হৈছিলে এটা ঘনকৰ পৃষ্ঠকালি যদি 486 সেন্টিমিটাৰ স্কুৱেৰ হয় তেন্তে ইয়াৰ আয়তন হ'ব অপশ্যন এ বি চি ডি দিয়া আছে আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি এইবাৰ মই আগবাঢ়িছোঁ 9 নম্বৰ কোৱেশ্চনটোলৈ এইটো দিয়া হৈছে এনেকুৱা ধৰণৰ এটা তথ্যৰ মধ্যমা আৰু বহুলোক যথাক্ৰমে 33 আৰু 45 হ'লে মাধ্য হ'ব অপশ্যন এ বি চি ডি দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি এইবাৰ 10 নম্বৰ কোৱেশ্চনটোলৈ এইটো এনেকুৱা দিয়া হৈছিলে এটা লুডুগুটি এবাৰ মাৰিলে 8 পোৱাৰ সম্ভাৱিতা হ'ব অপশ্যন এ বি চি ডি দিয়া আছে আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 0 এইবাৰ 3 নম্বৰ কোৱেশ্চনটোলৈ আগবাঢ়িছোঁ এইটো এনেকুৱা দিয়া হৈছে নিৰ্দেশ অনুসাৰে উত্তৰ দিয়া নাম্বাৰ 1-3ৰ এটা ৰম্বাছৰ কৰ্ণ দুডালৰ দৈৰ্ঘ্য 8 চেণ্টিমিটাৰ আৰু 4 চেণ্টিমিটাৰ হ'লে কালি হ'ব ইয়াৰ কালিটো আমি উনিনা গ'লে দেখা যাব 16 চেণ্টিমিটাৰ স্কুৱেৰ হ'ব এইবাৰ মই আগবাঢ়িছোঁ 3ৰ 2 নম্বৰ কোৱেশ্যনটোলৈ এইটো দিয়া হৈছে যিটো আটাইতকৈ সৰু সংখ্যাৰে √27ক পূৰণ কৰিলে এটা পৰিমেয় সংখ্যা পোৱা যাব সেই সংখ্যাটো উলিওৱা অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব √3 আমি এইবাৰ 3 নম্বৰ কোৱেশ্যনটো লৈছোঁ এইটো দিয়া হৈছে এনেকুৱা 4s² + 8xৰ শূন্যকেইটাৰ পূৰণফল হ'ব এইটো হ'ব 0 এইবাৰ 4 নম্বৰ কোৱেশ্যনটো লৈছোঁ এইটো এনেকুৱা দিয়া হৈছে যদি এটা বহুপদ পি এক্সৰ মাত্ৰা স্মল এন হয় তেন্তে বহুপদৰ শূন্যৰ সংখ্যা কিমান হ'ব অৰ্থাৎ শূন্যৰ সংখ্যাও ইয়াত কিমান হ'ব এন হ'ব এইবাৰ আগবাঢ়িছোঁ 5 নম্বৰ কোৱেশ্যনটোলৈ এইটো সত্য বা অসত্য লিখা ইয়াত দিয়া হৈছে 0.x + 0.y + k = 0 k≠0 এইটো এটা কি কৈছে ৰৈখিক সমীকৰণ হ'ব নেকি যদি হয় তেনেহ'লে সত্য নে অসত্য হ'ব অৰ্থাৎ এইটো এটা আমি জানো যে এটা ৰৈখিক সমীকৰণ হ'বলৈ হ'লে এ আৰু বি কেতিয়াও 0 হ'ব নোৱাৰে সেইকাৰণে এইটো এটা ৰৈখিক সমীকৰণ হ'ব নোৱাৰে সেইকাৰণে ইয়াৰ উত্তৰটো হ'ব অসত্য এইবাৰ আগবাঢ়িছোঁ আমি 6 নম্বৰ কোৱেশ্যনটোলৈ এইটো দিয়া হৈছে এনেকুৱা ধৰণৰ x - 4y + 6 = 0 আৰু 3x - 12y + 18 = 0 সমীকৰণৰ সমাধানৰ সংখ্যা নিৰ্ণয় কৰা ইয়াৰ সমাধানৰ সংখ্যাটো হ'ব কিমান অসীম অসীম সংখ্যক সমাধান থাকে 7 নম্বৰ কোৱেশ্যনটো লৈছোঁ এইটো এনেকুৱা দিয়া আছিলে s² + px + q = 0 সমীকৰণটোৰ মূল দুটা বাস্তৱ আৰু অসমান হোৱাৰ চৰ্তটো কি আমি জানো যিকোনো এটা দ্বিঘাত সমীকৰণৰ মূল দুটাৰ বাস্তৱ আৰু অসমান হোৱাৰ চৰ্তটো হ'ল b² - 4ac > 0 অৰ্থাৎ ইয়াত বি ঠাইত কি দি আছে পি অৰ্থাৎ p² - ইয়াত কি হ'ব 4q > 0 এইটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ 8 নম্বৰ কোৱেশ্যনটো লৈছোঁ এইটো কি দিয়া আছে as² + bx + c = 0 সমীকৰণটোৰ মূল দুটা সমান হ'লে চিৰ মান কিমান আমি জানো ইয়াত যিহেতু মূল দুটা সমান হোৱাৰ চৰ্তটো হ'ল b² - 4ac = 0 অৰ্থাৎ তাৰ পৰা আমি কেলকুলেশ্যন কৰিলে c = কি পাম b² / 4a চিৰ মানটো হ'ব b² / 4a এইবাৰ আগবাঢ়িছোঁ 9 নম্বৰ কোৱেশ্যনটোলৈ এইটো দিয়া হৈছে এনেকুৱা ধৰণৰ 2, 4, 6, 8 প্ৰগতিটোৰ কিমানতম পদত 50 থাকিব অৰ্থাৎ এইটো কেলকুলেশ্যন কৰিলে দেখা যাব ইয়াৰ 25তম পদত 50 থাকিব অৰ্থাৎ 25তম পদ এইবাৰ আমি আগবাঢ়িছোঁ 3ৰ 10 নম্বৰ কোৱেশ্যনটোলৈ এইটো দিয়া হৈছে এনেকুৱা ধৰণৰ 24, 21, 18 এই সমান্তৰ প্ৰগতিটোৰ কিমানটা পদ ল'লে সিহঁতৰ যোগফল 78 হ'ব অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অৰ্থাৎ এনৰ মানটো হ'ব 4.13 অৰ্থাৎ 4 হ'ব পাৰে 13 হ'ব পাৰে এইবাৰ 4 নম্বৰ কোৱেশ্যনটোলৈ আগবাঢ়িছোঁ এইটো এনেকুৱা দিয়া হৈছে চমু উত্তৰ দিয়া ইয়াত অনত দিয়া হৈছে এটা ত্ৰিভুজ এ বি চিত ডি ই সমান্তৰাল বি চি যদি এ ডি ইকুৱেল 1.5 সেণ্টিমিটাৰ ডি বি ইকুৱেল 3 সেণ্টিমিটাৰ এ ইকুৱেল 1 সেণ্টিমিটাৰ হয় তেন্তে ই চি কিমান ই চিৰ মানটো হ'ব 2 সেণ্টিমিটাৰ এইবাৰ মই আগবাঢ়িছোঁ 2 নম্বৰ কোৱেশ্যনটোলৈ এইটো দিয়া হৈছে যদি ত্ৰিভুজ এ বি চি আৰু ত্ৰিভুজ পি কিউ আৰৰ এ বি বাই কিউ আৰ ইকুৱেল বি চি বাই পি আৰ ইকুৱেল চি এ বাই পি কিউ হয় তেন্তে ত্ৰিভুজ পি কিউ আৰৰ লগত সদৃশ হোৱা ত্ৰিভুজটো কি সদৃশ হোৱা ত্ৰিভুজটো হ'ব ট্ৰায়েংগেল এনেকুৱা চি এ বি এইবাৰ মই আগবাঢ়িছোঁ 4ৰ 3 নম্বৰ কোৱেশ্যনটোলৈ 4ৰ 3 নম্বৰ কোৱেশ্যনটো হ'ল এনেকুৱা ধৰণৰ -2.5 আৰু 8.-3 সংযোগী ৰেখাৰ মধ্যবিন্দুৰ স্থানাংক কি ইয়াৰ মধ্যবিন্দুৰ স্থানাংকটো হ'ল এনেকুৱা ধৰণৰ 3.1 এইবাৰ মই 4 নম্বৰ কোৱেশ্যনটোলৈ আগবাঢ়িছোঁ 4ৰ 4 নম্বৰ এইটো দিয়া হৈছে এনেকুৱা ধৰণৰ যদি এ 6.1
comma B 8 comma 2 comma C 9 comma 4 aru D P comma 3 bindu keta eto kromote eta hamantrikor hirkho bindu hoy tente P man kiman hobo ami P man to yat kiman pam calculation kore dekha jabo 7 pam ebar ami ekbari su 5 number loi etu diya hoyse 10 48 degree 10 into 10 23 degree into 10 42 degree into 10 67 or man kiman yar man to kiman hobo 1 hobo এবার 6 নম্বর কোশ্চেনটো লৈছে এটো দিয়া হৈছে এনেকুৱা ধৰণৰ 2 10 স্কোৱাৰ 45 ডিগ্ৰী প্লাছ cos স্কোৱাৰ 30 ডিগ্ৰী মাইনাছ sin স্কোৱাৰ 60 ডিগ্ৰী মান কি হ'ব ইয়াত কি হ'ব 2 হ'ব এবাৰ মই আগবাৰিছো সারিৰ 7 নম্বৰ কোশ্চেনটো লৈ 7 নম্বৰ কোশ্চেনত কি দিয়া আছে 4 সেমিৰ ব্যাসাৰ্ধৰ বৃত্তত অকা সমান্তৰাল স্পৰ্শক দূৰৰ মাজৰ দূৰত্ব কিমান ইয়াৰ দূৰত্ব হ'ব 4 আৰু 4 যোগ কৰিলে 8 হ'ব অৰ্থাৎ 8 সেমিৰ এতিয়া 8 নম্বৰ কোশ্চেনটো লৈছো সারিৰ বৃত্তৰ কেন্দ্ৰৰ পৰা 5 সেমিৰ দূৰত্ব থকা এটা বিন্দু এৰ পৰা স্পৰ্শক এডালৰ দৈৰ্ঘ্য 4 সেমিৰ বৃত্তটোৰ ব্যাসাৰ্ধ নিৰ্ণয় কৰা অৰ্থাৎ বৃত্তটোৰ ব্যাসাৰ্ধ হ'ব ইয়াত 9 সেমিৰ এবাৰ মই 9 নম্বৰ কোৱেশ্চনটো লৈছো সারিৰ এটা ঘড়ীৰ মিনিটৰ কাঁটাডালৰ দৈৰ্ঘ্য 14 সেমিৰ 5 মিনিটত ঘড়ীৰ কাঁটাডালৰ দ্বাৰা ঘূৰণৰ কালি নিৰ্ণয় কৰা অৰ্থাৎ ইয়াৰ কালিটো নিৰ্ণয় কৰিলে আমি পাম এনেকুৱা ধৰণৰ 154/3 সেমিৰ স্কোৱাৰ এবাৰ মই আগবাঢ়িছো সারির 10 নম্বর কোশ্চেনটা লই যদি এটা বৃত্তর পরিহিমা আর ব্যাসর পার্থক্য যদি 30 সেমিটার হয় তেনতে বৃত্তটোর ব্যাসার্ধ কি হব ব্যবহার করা পরিমাণটো ইয়াত দিয়া আছে 20/7 অর্থাৎ এটু ক্যালকুলেশন করলে দেখা যাব ব্যাসার্ধটো হব 7 সেমিটার এবার মই 5 নম্বর কোশ্চেনটা একবারছো ইয়াত দিয়া হইছে বন্ধনীর ভিতর দিয়া বিকল্প বরর পরা শুদ্ধ উত্তরটো বাছি খালি ঠাই পূর করা অর্থাৎ ইয়াত 5 এর 1 নম্বর কোশ্চেনটো দিয়া হইছে এটা গোলকর আয়তন 288 পাই সেন্টিমিটার কি ফলে গোলকটোৰ ব্যাসার্ধ হ'ব ইয়াত অপশন দিয়া আছে 6 সেন্টিমিটার 7 সেন্টিমিটার 8 সেন্টিমিটার আৰু 10 সেন্টিমিটার অৰ্থাৎ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 6 সেন্টিমিটার এবাৰ মই একবাৰিছো 5ৰ 2 নম্বৰ কোৱেশ্চনটো লৈ ইয়াত খালি ঠাই দিয়া হৈছে এটা বেলুনৰ বক্ৰপৃষ্ঠ কালি যদি 2200 সেন্টিমিটার স্কোৱাৰ আৰু ভূমিৰ পৰিধি যদি 2200 সেন্টিমিটার হয় তেন্তে বেলুনটোৰ উচ্চতা হ'ব ড্যাশ ইয়াত 4 সেমিটার 1 সেমিটার 10 সেমিটার 3 সেমিটার দিয়া আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 10 সেমিটার এতিয়া আমি আগবাঢ়িছো 5ৰ 3 নম্বৰ কোৱেশ্চনটো লৈ ইয়াত দিয়া হৈছে যদি x, x + 3, x + 6, x + 9 আৰু x + 12ৰ মাধ্য 10 হয় তেন্তে xৰ মান হ'ব ইয়াত 5, 4, 9, 8 দিয়া আছে xৰ মানটো হ'ব 4 এবাৰ আমি আগবাঢ়িছো 5 ৰ 4 নম্বৰ কোৱেশ্চনটো লৈ ইয়াত দিয়া হৈছে এটা অসম্ভৱ ঘটনা সম্ভৱিত হ'ব ইয়াত 1506 দিয়া হৈছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 0 এবাৰ 5 ৰ 5 নম্বৰ কোৱেশ্চনটো লৈছো এটো দিয়া হৈছে এনেকুৱা এটা পাখা এবাৰ মাৰি পঠিওৱা হ'ল 5তকৈ সৰু সংখ্যা পোৱাৰ সম্ভৱিত হ'ব তেনেহ'লে ইয়াত অপশ্যন দিয়া হৈছে 1/2 1/3 5/6 2/3 গতিকে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2/3 যি কি নহওক মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আজি এই ভিডিঅ'টোৰ জৰিয়তে 1 মূল্যাংকৰ 45টা প্ৰশ্নৰ সমাধান দিয়াৰ প্ৰয়াস কৰিলোঁ ইয়াৰ মাজত ৰৈ যোৱা মোৰ অনিচ্ছাকৃত ভুল ত্ৰুটিবোৰ আঙুলিয়াই দিলে মই পৰৱৰ্তী ভিডিঅ'ত সেইবোৰ শুধৰণি কৰাৰ চেষ্টা কৰিম ধন্যবাদ